Rajmistri, Majid Ali, Aru Satu Seke, Bhoyankar Kanda Sanghotto Korise. Egoraki Nabalika Aru Egoraki Juvotir Hoite, Bhoyankar Kanda Sanghotto Korise, Duigoraki Mili. Teolokok Kam Dim Buli Prothomote Loi Goisil Aru Tar Pasote Dibrugorolo Loi Goi, 15 Din Koi Rakhi Thoisil Aru 15 Din Thori, Jono Nirjaton Cholaisil. Aru Tar Pasote Ei Khobor Jodi Karubak Diye, Tenehole Prane Morar Bhabuki Disil Teoluke. Kokrajharot Ei Bhoyankar Ghotona Sanghotito Hoise Pohorole Hise Khotiye Koi Ei Ghotona Aru Ei Ghotona Kendro Kori Bortoman Sanchollor Srishti Hoise, Dugoraki Rajmistri Sanghot করছে ভয়ঙ্কর কাণ্ড দুই রাজমিস্ত্রি হাজিরা কাম দিম বলি কই এই কাণ্ড সংগঠিত করছে দুই রাজমিস্ত্রি মজিদ আলী আর সাকু শেখে সংগঠিত করছে এই কাণ্ড এগরাকি নাবালিকা আর এগরাকি যুবতীর সাথে সংগঠিত হইছে এই ঘৃণনীয় কাণ্ড মজিদ আলী আর সাকু শেখে এগরাকি নাবালিকা সহ এগরাকি যুবতী লৈ কাল অমানিখা নামায় আনিছে প্রথমে ডিব্রুগড় লৈ গৈছে যুবতীক আর দুই গরাকি যুবতীক লৈ যোৱার পাছত ডিব্রুগড় 15 দিন ধৰি ৰাখিছে 15 দিন ধৰি ভয় ভাবুকিৰে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে নাবালিকা গৰাকী আৰু যুৱতী গৰাকীক যৌন নিৰ্যাতন চলাইছিল তাৰ পাছতে এই কথা যদি কাৰোবাক কৈ দিয়ে তেনেহলে প্ৰাণে মৰাৰ ভাবুকি দিছিল চৰম নিৰ্যাতন চলাই গৈছিল সাতু থেকে অবয়কত আক্ৰাসু আৰু বেংগলী ফেডাৰেচনৰ তৎপৰতা আৰক্ষীত গোচৰ চৰিছে দুগৰাকী যুৱতীয়ে ঘটনা পোহৰলৈ অহাৰ পাছতে এতিয়া চঞ্চল্য আৰম্ভ হৈছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে দুগৰাকী ৰাজমিস্ত্ৰীয়ে মিলি সংঘৰ্ষ কৰিলে এবাৰ ভয়ংকৰ কাম দিন হাজিৰাৰ কাম দিম বুলি এগৰাকী নাবালিকা আৰু এগৰাকী যুৱতীক তেওঁলোকে লৈ গৈছিল কাম দিয়াৰ প্ৰলোভন দি ডিব্ৰুগড়লৈ লৈ গৈছিল আৰু 15 দিন ধৰি উপৰ্যুপৰি যৌন নিৰ্যাতন চলাই গৈছিল আৰু কাৰোবাক যদি এই খবৰ দিয়ে তেনেহলে প্ৰাণে মৰাৰ ভাবুকি দিছিল বুলি জানিব পৰা গৈছে প্ৰাণে মৰাৰ ভাবুকি দি যৌন নিৰ্যাতন চলাই গৈছিল দুগৰাকী ৰাজমিস্ত্ৰীয়ে আক্ৰাসু আৰু বেংগলী ফেডাৰেচনৰ তৎপৰতাত অৱশ্যে আৰক্ষীয়ে দুগৰাকী যুৱতীক উদ্ধাৰ কৰিছে শেহতীয়াকৈ ঘটনা সংক্ৰান্তত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কোকৰাঝাৰৰ সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ড কোকৰাঝাৰৰ বাসিন্দা দুগৰাকী ৰাজমিস্ত্ৰী মজিদ আলী আৰু সাতু শেখ সাতুশেখ আৰু মজিদ আলীয়ে মিলি দুগৰাকী যুৱতীক কাম দিম বুলি প্ৰলোভন দিছিল প্ৰথমে এগৰাকী নাবালিকা আৰু এগৰাকী যুৱতীক দিন হাজিৰাৰ কাম দিম বুলি লগত লৈ গৈছিল আৰু তাৰ পিছতে ডিব্ৰুগড়লৈ নি এই ভয়ংকৰ কাণ্ডটো সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে 15 দিন ধৰি যৌন নিৰ্যাতন চলাই গৈছিল নাবালিকা গৰাকী আৰু যুৱতী গৰাকীৰ সৈতে আৰু কাৰোবাক যদি এই কথা কয় তেনেহলে প্ৰাণে মৰাৰো ভাবুকি দিছিল মজিদ আলী আৰু সাকু শেখে সাতু শেখ আৰু মজিদ আলীয়ে যিটো কাণ্ড সংঘটিত কৰিছে এই ঘটনা সংক্ৰান্তত অবয়কত আৰক্ষীৰ ওচৰত গোচৰ তৰা হৈছে শেহতীয়াকৈ আৰক্ষীয়ে এই ঘটনা সংক্ৰান্তত অভিযান আৰম্ভ কৰিছে আমি দেখুৱাইছো এয়া দুগৰাকীৰ আলোকচিত্ৰ এটা মুহূৰ্তত দেখিবলৈ পাইছে মজিদ আলী আৰু সাতু শেখৰ আলোকচিত্ৰ এই মুহূৰ্তত আমি দেখুৱাই আছো সোঁফালৰ উইণ্ডত দেখিবলৈ পাইছে আৰু আনফালে আমি অভিযানকালৰ দৃশ্যাংশ দেখুৱাইছো অভিযান ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে এই ঘটনা সংক্ৰান্তত সমগ্ৰ কোকৰাঝাৰত চঞ্চল্যৰ সৃষ্টি হৈছে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে বালাজান তিনিআলি উপৰকেশ্বৰীৰ অন্তৰ্গত তাৰাংগুৰি বল্লাপাৰাৰ বাসিন্দা মহম্মদ মজিদ আলী ওরফে বিহাৰী আৰু তাৰ লগত এজন আৰু এজন আছে মহম্মদ সাকু শেখ চেচাপানী কোকৰাঝাৰ মাগুৰমাৰী পোষ্ট অফিচ এই দুজন পেছাত ৰাজমিস্ত্ৰী আৰু চালাগাটি উপৰ চকীৰ এজন কছাৰী সম্প্ৰদায়ৰ নাবালিকা ছোৱালী আৰু এজন বেংগলী সম্প্ৰদায়ৰ ছোৱালীক তেখেতৰ আণ্ডাৰত ৰাজমিস্ত্ৰীৰ আণ্ডাৰত হেল্পাৰ হিচাপে শ্ৰমিক হিচাপে কাম কৰিছিল আমি জানিব পৰা মতে তেখেতসকলক দৰিদ্ৰতাৰ অৰ্থাৎ তেখেতৰ সৰলতাৰ সুযোগ লৈ কামৰ শ্ৰমিক হিচাপে নিয়োগ কৰাৰ পিছত তেওঁলোকক বিভিন্ন ধৰণৰ যৌন সম্পৰ্ক অৰ্থাৎ ধৰ্ষণ কৰিছিল ডিব্ৰুগড়লৈকো তেখেতসকল লৈ গৈছিল আৰু যোৱা 5 তাৰিখ 8 মাৰ্চ 2023 তাৰিখে মজিদ আলীৰ অৰ্থাৎ বিহাৰী তেখেতৰ বাসগৃহত তেখেতক কাম কৰাৰ পিছত ৰাতি তেওঁ সহবাস কৰিছিল আমি গম পাইছোঁ আৰু সেইটো হয়তো যৌন সম্পৰ্ক হৈছে বুলি আমি জানিব পাৰিছোঁ তো এই ঘটনাক আমি কোকৰাঝাৰ জিলাৰ আক্ৰাসু তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ নিন্দা জনাইছোঁ অভিযুক্ত দুজনৰ বিৰুদ্ধে ইতিমধ্যে এই গৰীব গৰীব ছোৱালীবিলাকক কামৰ মানে হেৰি দি লৈ যায় যে বেয়া কাম কৰে এইবোৰ মানুহ কঠোৰতে কঠোৰ শাস্তি দিব লাগে আৰু এই সমাজত এইবোৰ কাম যাতে আকৌ নহয় ইয়াৰ কাৰণে মানুহবোৰ সজাগতা অলপ হ'ব লাগে আৰু চাৰিওফালে অলপ চাব লাগে আৰু এইবোৰ কামৰ কাৰণে আমি চাওঁ পুলিচ প্ৰশাসনে যাতে কঠোৰতে কঠোৰ আৰু শাস্তি দিয়ে আৰু যদি পুলিচ প্ৰশাসনে ইয়াৰ বিৰুদ্ধে কোনো একশ্যন নলয় তেন্তে আমি একদম পূৰা তীব্ৰ আন্দোলন কৰিবলৈ বাধ্য হ'ম ইহঁতৰ নাম আমি গম পাইছোঁ যে ইহঁতে বহুত বেয়া কাম কৰিলে এই ছোৱালী দুজনৰ ওপৰত এজনতো 14 বছৰ আৰু এজন 20 বছৰৰ ছোৱালী
মানে গরিব ঘরের সোয়ালি হয় কামর কারণে হে উলাই গৈছিল ঘরের পড়া পলবন দি লৈ গৈছিল অ পলবন দি লৈ গৈছিল কামর কারণে হে গৈছিল 2 টকা 3 টকা এইটো আপনার ডিব্রুগড়ত লৈ গৈছিল তাতে কাম লৈছিল বলি কৈছিল তাত লৈ কেনে তাতো অনৈতিক কাম করিলে আৰু আমাৰ এই ঘৰত আনি ওচৰতে তাতো লৈ গৈছিল তাতো ৰাতি কেইটামান বজাত আমাৰ এই গাঁৱৰ ওচৰৰ সুবৰিয়ে ধৰিছে ধৰি কেনে আমাক খবৰ জনালে পিছত আমি এইটো একশ্যন ললো ইয়ার কারণে আমি থানাক বা পুলিশক কইছো যাতে একদম কঠোর সে কঠোর শাস্তি লয় আর যদি শাস্তি কিবা নিদিয়ে তেন্তে আমি একদম কঠোরতে কঠোর আন্দোলন করবলে বাধ্য হম।